লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনী মোৰ জীৱন শৰণৰ প্ৰথমটি অধ্যায় আপোনালোকৰ মাজলৈ দিয়া হৈছিলে। এতিয়া আহিছোঁ দ্বিতীয়টি অধ্যায়লৈ। দ্বিতীয় অধ্যায়। লক্ষীমপুৰ। তেজপুৰৰ পৰা পিতৃদেৱতা লক্ষীমপুৰলৈ বদলি হ'ল আৰু আমি চাহবোৰ লগে লগে লক্ষীমপুৰ পালোহি। আহিয়েই আমি কাৰ ঘৰত উঠিছিলোঁ মনত নাই, কিন্তু দেউতাই 10-12 দিনৰ ভিতৰতে টোল ঢাপ তাঁতি চকুৱাৰে সম্পূৰ্ণ কৰি সজোৱা আহল বহল নঘৰলৈ যোৱাটো মনত আছে। আৰু মনত আছে নঘৰ লোৱাৰ দিনা হোৱা নাম প্ৰসংগ পূজা সেৱাৰ উৎসৱৰ আহল বহল উৎসাহটো। আমাৰ ঘৰৰ ওচৰতে সিদ্ধেশ্বৰ নামৰ সোণাৰী এজনৰ ঘৰ আছিল। তেওঁ সোণ ৰূপৰ অলংকাৰ গঢ়া কাম কৰিছিল দেখি সকলোৱে তেওঁক সিধাই সোণাৰী বুলিছিল। যেতিয়াই সুবিধা পাইছিলোঁ আমি সিধাই সোণাৰীৰ সোণাৰীশাললৈ শুভাগমন কৰি তাত বহি একান্ত মনে তেওঁ কেনেকৈ সোণৰূপ মোহিত দি ছাগলীছালৰ ভাটিৰে ফুচ ফাচকৈ বতাহ দি গলাই লৈ নমাই চেঁচা পানীৰ চৰুত জুবুৰিয়াই অলপ টান কৰি নিয়াৰীৰ ওপৰত থৈ হাতুৰিৰে কোপাই কোনো এবিধ অলংকাৰ বা আন বস্তু গঢ়িছিল। সেইবোৰ অতি মনোযোগেৰে সৈতে নিৰীক্ষণ কৰি কৌতূহল চৰিতাৰ্থ কৰিছিলোঁ। সিধায়ে কেৰুমণি আৰু খাৰুত কেনেকৈ বাখৰ পতাইছিল, কেনেকৈ মীনা কৰিছিল, ৰঙা নীলা আৰু কলপতীয়া কাছৰ মণি ভাঙি তাৰ একোটুকুৰা সঁচা বাখৰৰ শাৰী ধৰিব নোৱাৰাকৈ কেনেকৈ বহুৱাইছিল ইত্যাদি কাৰ্য আমি উৎসাহ আগ্ৰহেৰে লক্ষ্য কৰি আমোদ পাইছিলোঁ যে অনেক সময়ত উৎসাহৰ সোঁতত মগ্ন হৈ ভাটিত হাত লগাই সোণাৰীক সহায় কৰি নিজক কৃতাৰ্থ মানিছিলোঁ। একো একো দিন মই মাতৃদেৱীক কুতৰি কুতৰি খুজি একোটা ডবল পইচা লৈ গৈ তাৰে সোণাৰীৰ হতুৱাই একোটি সৰু খুৰী বাতি সজাই লৈছিলোঁ আৰু সেই খুৰীত মোৰ কোমল মনৰ মৰম এখুৰিকৈ ভৰাই আপুৰুগীয়াকৈ সাঁচি থৈছিলোঁ। মনত আছে এই সোণাৰীৰ হতুৱাইয়ে দেউতাই আইলৈ 1200 টকা বেচৰ এযোৰ সুন্দৰ বাখৰ পতোৱা খাৰু গঢ়াই লৈছিল। সোণাৰীশালত সেই খাৰু বোধনৰ দিনাৰে পৰা বিসৰ্জনৰ দিনালৈকে তাৰ সকলো অৱস্থা মোৰ সাগ্ৰহ আৰু সৌকৌতুক নিৰীক্ষণৰ বিষয় হৈছিল। সিধাই সোণাৰীৰ জয়া নামেৰে সোণাৰী গঢ়ি দীপলিপ ছোৱালী এজনী আছিল। মোক কোনে কি দিছিল ক'ব নোৱাৰোঁ। অনেক দিনলৈকে মোৰ মনৰ এচুকত এটা ধাৰণাই ঠাই পাইছিল যে ধুনীয়া ছোৱালীটি সিধায়ে নিজৰ সোণাৰীশালত গঢ়ি উলিয়াইছিল। জয়া আমাৰ উমলাৰ লগৰীয়া হৈছিল, কিন্তু সততে নহয়, চকামকাকৈহে। দুৰ্গেশ্বৰ শৰ্মা নামেৰে আমোলা এজনো আমাৰ ওচৰ চুবুৰীয়া আছিল। তেওঁৰ ঘৰতো আমাৰ সমাগমৰ ক্ৰুটি নঘটিছিল, ঘাইকৈ দুৰ্গোৎসৱৰ এমাহমানৰ আগৰ পৰা। দুৰ্গেশ্বৰে খনিকৰৰ বিদ্যা জানিছিল। নিজৰ ঘৰৰ পূজাৰ নিমিত্তে তেওঁ নিজৰ হাতে প্ৰতিমা সাজিছিল। প্ৰতিমা সাজিবলৈ আৰম্ভ কৰা দিনৰে পৰা তেওঁৰ কাষত আমাৰ সমাগম। কি উৎসাহেৰে মই প্ৰতিমাৰ নিমিত্তে বোকা খচা, জুমুঠি বন্ধা আদি কাৰ্যত ফৰ্মাৰ সহায়ক হৈছিলোঁ আৰু লগে লগে নিজৰ কল্পনাৰ সহায়েৰে মোৰ মনোবৃত্তিকো খচি বান্ধি মনতে কি অপৰূপ মায়াপুৰী সাজিছিলোঁ ভাবিলে শৰীৰত ৰোমাঞ্চ হয়। মই ভাবিছিলোঁ দুৰ্গেশ্বৰ খনিকৰে যেনেকৈ এই প্ৰতিমাৰ প্ৰত্যেক অংশ নিজৰ শুনিপুত হাতেৰে গঢ়ি তুলিব লাগিছে, আমাকো আমাৰ বৰখনিকৰ ঈশ্বৰে সেইদৰে পৰিশ্ৰম কৰি গঢ়ি এই পৃথিৱীত উমলিবলৈ পঠিয়াই দিছে। সৃষ্টিৰ এনে সহজ ব্যাখ্যা সহজভাৱে তেতিয়াই মোৰ মনত উদয় হৈছিল। শৰ্মাদেৱে প্ৰতিমা গঢ়ি তোলাৰ প্ৰত্যেক কাৰ্যৰ অংশতে মোৰ কৌতূহলৰ চকু পৰিছিল। ঢল হেঙুল হাইতালৰ বৰণ পিহা সনা কাৰ্যই প্ৰতিমাৰ গা হাত ভৰি মুখ উজ্জ্বল কৰাৰ লগে লগে মোৰো মন উজ্জ্বল কৰি তুলিছিল। মনত আছে এদিন দুৰ্গেশ্বৰ শৰ্মাদেৱক সুধিছিলোঁ, দুৰ্গেশ্বৰ ককাইদেউ, এই হেঙুল হাইতালবোৰ ক'ত পোৱা যায়? তেতিয়া বেলি পৰিছে, পশ্চিম আকাশ বিচিত্ৰ বৰণেৰে চিত্ৰিত হৈ উঠিছে। তেওঁ ততালিকে সেইফালে আঙুলিয়াই দেখুৱাই ক'লে, এইবোৰ মই সৌ তাৰ পৰা আনিছোঁ। মই সুধিলোঁ, আমিও আনিব নোৱাৰোনে? তেওঁ উত্তৰ দিলে, তহঁতে নোৱাৰ, গোসানী পূজাৰ সময়ত মই আকাশী দেৱতাক খুজি আনো, মোকহে দিয়ে। মই মিনতিকৈ ক'লোঁ, ককাইদেউ মোকো চপৰাচেৰেক আনি দিয়ক। তেওঁ ক'লে, বাৰু দিম। ইয়াৰ পিছতো মই তেওঁৰ সেই প্ৰতিশ্ৰুতি তেওঁক সোঁৱৰাই দিবলৈ অনেক দিনলৈকে নাপাহৰিছিলোঁ, কিন্তু তেওঁ ডিম ডিম কৰি লাহে লাহে গা এৰা দিলে দেখি মই হতাশ হৈ আৰু খুজিবলৈ এৰি দিলোঁ। শৰ্মাদেৱৰ প্ৰতিমা সজাত লাচনি পাচনি কাৰ্যৰে মদত দিয়াৰ বেচস্বৰূপে এদিন তেওঁ সেই খচা কুমাৰ মাটিৰে এটা সুতুলি সাজি মোক দিলে আৰু কেনেকৈ ফুটাত মুখ দি ফুৱাই বজাব লাগে সেই কৌশলটোও শিকাই দিলে।
মই কৃতজ্ঞ মনেৰে সুতুলিটো হাতত লৈ দুবাৰ চাৰিবাৰৰ ব্যৰ্থ চেষ্টাৰ পিছত মোৰ মুখৰ ফুৰে আৰু আঙুলিৰ বুলনিৰে যেতিয়া সুতুলিত সুৰ তুলিলোঁ আৰু খন্তেকতে তাৰ মিহি কম্পন ধ্বনিৰে দশোদেশ কঁপাবলৈ ধৰিলোঁ, মোৰ হৃদয়তন্ত্ৰীৰ আনন্দ কম্পনো ততোধিক হৈ উঠিল। ক'ৰবাত এডোখৰ আহাৰৰ সম্ভেদ পাই ব্যস্ত সমস্তভাৱে এটাৰ পিছত এটা, তাৰ পিছত এটা, তাৰ পিছত আকৌ এটাকৈ লানি নিচিকাকৈ লৰা গুৰি পৰোৱাৰ দৰে মোৰ সুতুলিৰ সুৰবোৰ লৰিবলৈ ধৰিলে। কেঁচা কুমাৰ মাটিৰ দাগ লাগি মোৰ ওচ বগা হ'ল, খুৱাই খুৱাই মুখত বিষে ধৰিবলগীয়া হ'ল। সেই উপসৰ্গবোৰলৈ মোৰ ভূক্ষেপ নাই। মোৰ সুতুলিৰ সুৰ অবিৰামভাৱে চলিবলৈ ধৰিলে। চেনেহৰ চুমাৰ এঠাৰে এঠা খাই সুতুলি মোৰ মুখত লাগি গ'ল। সুতুলিৰ দৌৰাত্ম্য বাঢ়িলত আমাৰ গতিবিধিৰ পৰিদৰ্শক ৰবীনাথ ককাই মোৰ কাকুতি মিনতিলৈ আওকাণ কৰি সুতুলিটো মোৰ হাতৰ পৰা কাঢ়ি নি নিষ্ঠুৰভাৱে শিল এচত্তাত এচাৰ মাৰি ভাঙি পেলালে। ককাৰ এনে নিদাৰুণ আচৰণত মোৰ দুচকুৰ পৰা দুধাৰ লোটক বৈ গ'ল। মই দুখ আৰু শোকত ম্ৰিয়মান হ'লোঁ। আমন জিমনকৈ দুৰ্গেশ্বৰ শৰ্মাৰ ওচৰ পালোঁগৈ। মুখৰ গঢ় দেখি মোৰ কি হৈছে সুধি জানি মৰম পতিয়াই তেওঁ মোলৈ আৰু এটা সুতুলি সাজি ৰ'দত শুকাবলৈ দিলে। সেইদিনাই আবেলি মই মোৰ হেৰুৱা নিধি নতুন সুতুলি লাভ কৰিলোঁ। অনতি বিলম্বতে সুতুলিৰ ভিতৰেদি সন্মোহিত আনন্দৰ কৰুণ সুৰে দিগমণ্ডল মুখৰিত কৰিবলৈ ধৰিলে। দুখৰ বিষয়, এই সুতুলিটোৰো পৰামায়ো সৰহখিনিপৰ নাছিল। কংসাৱতাৰ ককাই সংবাদ পাই পুনৰ জন্ম লাভ কৰা সুতুলিটোকো পূৰ্ববতে শিলত আফালি বধ কৰিলে। এইবাৰ তেওঁ আৰু এখোজ আগবাঢ়ি সুতুলিৰ জন্মদাতা দুৰ্গেশ্বৰ শৰ্মাক বিশেষকৈ কৈ দিলে যেন তেওঁ আৰু মোক নকৈ সুতুলি সাজি নিদিয়ে। ফলত সুতুলি সৃষ্টিৰ আদ্যাশক্তি নিষ্ক্ৰিয় হ'ল। কিন্তু উপায়হীনৰ উপায়দাতা সহায় হ'ল। মোক তেওঁ নতুন বাট উলিয়াই দিলে। মই আমাৰ ঘৰৰ লগোৱা ল'ৰা এটাৰ শৰণাপন্ন হ'লোঁ। সি মোক দ্বিতীয় শ্ৰেণীৰ সুতুলি এটা সাজি দিলে। কিন্তু যদিও পুনৰাগত এই সুতুলিত আগৰ দুটাৰ দৰে ফিনিচ অৰ্থাৎ কাৰিকৰী নাছিল আৰু যদিও তাৰ গলা সুৰ সোধা নাছিল, তথাপিও এই কণামোমায়েই মোৰ অনেকখিনি অভাৱ পূৰণ কৰিলে। মই তাক হেঁপাহ পলুৱাই বজাই অতি সংগোপনে লুকাই থলোঁ। কিন্তু কংসৰ চোৰাংচোৱাৰ তীক্ষ্ণ দৃষ্টি সি অতিক্ৰম কৰিব নোৱাৰিলে। কোনো চৰিয়াৰ সহায়েৰে ককাই সেই গুপ্ত নিধি আৱিষ্কাৰ কৰি লুপ্ত কৰি দিলে। অনুসন্ধানৰ ফলত ককাৰ জ্ঞানোদয় হ'ল যে এইবাৰ সুতুলিৰ জন্মদাতা দুৰ্গেশ্বৰ শৰ্মা নহয়, আমাৰ লগোৱা ল'ৰাটোহে। তাক তেওঁ মাতি আনি কাঢ়াকৈ দাবী দি ক'লে যে ভৱিষ্যতত সি যেন আৰু তেনে দুখাবহ কাম নকৰে। মই বাট এন্ধাৰ দেখি দুশ দুদিন নিৰুৎসাহ হৈ বহি আছিলোঁ। হঠাৎ বিজুলী মৰাৰ দৰে মনলৈ উচা আহিল। মই ভাবিলোঁ, মইনো নিজ হাতে সুতুলি এটা সাজি নলওঁ কিয়? যেনে ভাবোদয় তেনে কাৰ্য। লৰি গৈ শৰ্মাৰ ঘৰৰ পৰা কুমাৰ মাটি এসোপা সংগ্ৰহ কৰি আনি সুতুলি সাজিবলৈ লাগি গ'লোঁ। প্ৰথম চেষ্টা বিফল হ'ল, দ্বিতীয় চেষ্টা সফল বিফলৰ মাজতে ৰ'ল। তৃতীয় চেষ্টাত কৃতকাৰ্য হ'লোঁ। এক প্ৰকাৰ চলি যাব পৰা সুতুলি এটা মই স্বহস্তে নিৰ্মাণ কৰি পেলালোঁ আৰু ফুৱাই তাৰ পৰা মাটি উলিয়ালোঁ। কৃতকাৰ্যতাৰ সফলতাত মোৰ মন উৰুলীকৃত হ'ল। দুপৰীয়া ককাই ভাত খাই উঠি শোৱা পাতিত পৰি নিদ্ৰাক আহ্বান কৰি আছিল। এনেতে হঠাৎ সুতুলিৰ সুৰ ৰাম নাম তেওঁৰ কাণত পৰিল। তেওঁ উত্তেজিত হৈ একে চাবে উঠি মোৰ ফালে চোঁচা ল'লে। মই দিদু লওঁ। মোক সৰহ দূৰলৈ খেদি যোৱাটো নিষ্ফল বুজি তেওঁ আঁতৰৰ পৰাই ৰিঙিয়াই শাসন কৰি ক'লে, বাৰু আজি ডাঙৰীয়া কাছাৰীৰ পৰা আহক, কুবটোৰ পিঠিৰ ছাল তোলাম। এই শাসন বাক্য শুনি মোৰ মন দমি গ'ল। মই কিছুমান বেলিৰ মূৰত উভতি আহি তেওঁৰ হাতত মোৰ বুকুৰ বান্ধ সুতুলিটো সমৰ্পণ কৰি কাবৌ কৰি ক'লোঁ, ককা প্ৰসন্ন হোৱা, এইটো সুতুলি, তুমি তাক শিলত আফালি চুচুৰময় কৰা বা যি মন যায় কৰা, মই আৰু সুতুলি নবজাওঁ। বিদ্যাৰম্ভ। এদিন শুনিলোঁ মোৰ বিদ্যাৰম্ভ কৰা হ'ব। মোৰ মহানন্দ মিলিল। পুথি পঢ়িব পাৰিম, কিতাপ পঢ়িব পাৰিম, মানুহলৈ চিঠি লিখিব পাৰিম। ভাল দিন বাৰ এটা চোৱাই এদিন সেই কাৰ্য সুসম্পন্ন কৰোৱা হ'ল। আমাৰ গুৰুঘৰ কমলাবাৰী থানলৈ সোণৰ ফুল এপাহ আগ কৰা, ঘৰত বামুণৰ হতুৱাই পূজা কৰোৱা, নিজৰ নামঘৰত ভালকৈ শৰাই এখন দি সকলোৱে মিলিজুলি নাম গোৱা আৰু নামৰ অন্তত ৰবীনাথ ককাই মই দীৰ্ঘায়ু আৰু সৰ্ববিদ্যা বিশাৰদ হৈ পিতৃকুল উজ্জ্বল কৰিবৰ অৰ্থে বিশেষৰূপে উচ্চাৰণ কৰি আশীৰ্বাদ কৰা কথাৰ স্মৃতি মোৰ মনত স্পষ্টকৈ পৰি আছে। প্ৰথমতে ককাই মোক কলপাতত ক খ লিখিবৰ কৌশল শিকায়।
আৰু দিনৌ কলাপাত কাটি আনি কেনেকৈ তাক ধূলিৰে মোহাৰি চাফচিকুণ কৰি লৈ তাত আখৰ লিখিব লাগে তাৰ দিহা কৰি দিয়ে। খাগৰিৰ কাপ কাটি ল'বলৈ আৰু কেৰাহীৰ বা মাটিৰ চৰুকাত লাগি থকা ছাইত চলু চলুকৈ গৰুমুঠ আনি মহি কৰিবলৈ আৰু মহি থবলৈ মাটিৰ বা বাঁহৰ চুঙাৰ মৈলাম বেৰত আঁৰি থবলৈ মৈলামৰ কাণত জৰি লগোৱা ইত্যাদি বিদ্যাও ৰবীনাথ ককায়ে মোক দান কৰে। বিদ্যা আৰম্ভ কৰি ক ফলা পঢ়ি দুদিন চাই দিনতে যে মই পাকৈত হৈ উঠিছিলোঁ এনে তীক্ষ্ণ বুদ্ধিৰ ল'ৰা বুলি মই মোক কেতিয়াও ভাবিব নোৱাৰোঁ। কাৰণ লিখা পঢ়াত মই বৰ চোকাবুধীয়া বুলি কেতিয়াও খ্যাতি লাভ কৰা মনত নাই। পিছৰ কালৰ স্কুল কলেজতো মই এ বয় অফ মেডিকিয়'ৰ এবিলিটি অৰ্থাৎ মজলীয়া বিধৰ ল'ৰা বুলিয়েই চলি গৈছিলোঁ। ক খ লিখিব পঢ়িবলৈ শিকাৰ পিছত মদন মোহন তৰ্কালংকাৰৰ বঙলা শিশু শিক্ষা প্ৰথম ভাগ মোক দিয়া হ'ল। কাৰণ সেই কালত দেশাধিকাৰসকলৰ বিপৰীত বুদ্ধিৰ বলত বঙলা ভাষাহে আছামৰ বিদ্যালয়বোৰত শিকোৱা হৈছিল। অসমীয়াৰ আচল মাক অসমীয়া ভাষাই বোকাৰাণীতহে ঠাই পাইছিল আৰু বিদেশিনী বঙলা ভাষাই আইৰ অধিকাৰ কৰি লৈ অসমীয়া শিশুবোৰৰ মুখত মাতৃস্তনৰ সলনি ফিডিং বটল অৰ্থাৎ গাখীৰ কল দি সিহঁতক কাল কাক ভাল নাক শিকাই তেওঁৰে সৈতে খিলি খাই মিলি যাবলৈ কৈছিল। ঈশ্বৰৰ চৰণত সেৱা যে কালক্ৰমত দেশাধিকাৰসকলৰ এই ভ্ৰম ভাঙিল আৰু অসমীয়াই মাতৃস্তনৰ স্বাভাৱিক ক্ষীৰধাৰা পান কৰিবলৈ পাই নিজকে ধন্য মানিলে। অসমীয়াৰ মাতৃভাষা যে অসমীয়াহে বঙলা নহয় এই সত্য পুনৰ দৃঢ়ভাৱে সুপ্ৰতিষ্ঠিত হ'ল। পিতৃদেৱতাৰ গাত এটা লক্ষণ বৰ পৰিস্ফুট আছিল। তেওঁ যদিও অতি নিষ্ঠাবান পুৰণি ধৰণৰ হিন্দু আছিল কিন্তু তেওঁৰ মন সদায় আচৰিত ৰকমে প্ৰগ্ৰেছিভ অৰ্থাৎ উন্নতিশীল আছিল। সময়ৰ সোঁতৰ বিৰুদ্ধে অনিয়ন্ত্ৰিতভাৱে থিয় হোৱাটো তেওঁ অনুচিত বিবেচনা কৰিছিল। বৰং দেশ কাল পাত্ৰ বুজি তেওঁ অনেক কথাত সময়ৰ সোঁতৰ গতিত বাধা দিবলৈ চেষ্টা নকৰি সহায়তাহে কৰিছিল। তেওঁ যেতিয়া দেখিলে যে ইংৰাজৰ যা ৰাজ্যত থাকি ইংৰাজী ভাষা ইংৰাজী বিদ্যা নিশিকিলে মানুহৰ অৱস্থা পানীৰ পৰা বামলৈ তোলা মাছৰ দৰে হয় তেওঁ নিজেও অলপ অচৰপ ইংৰাজী শিকিবলৈ আৰু নিজৰ ল'ৰাবিলাককো ইংৰাজী স্কুলত নাম লগোৱাই দি ইংৰাজী শিকিবলৈ উৎসাহিত কৰিলে। লখিমপুৰত তেতিয়া ইংৰাজী বঙলা কোনোবিধৰ স্কুল নাছিল। মোৰ অগ্ৰজ দুজন আৰু মোতকৈ ডাঙৰ ভাগিন এজনৰ ইংৰাজী শিক্ষাৰ সুবিধাৰ নিমিত্তে অহোপুৰুষাৰ্থ কৰি দেউতাই লখিমপুৰত এটা ঘৰ সজাই ইংৰাজী স্কুল এখন স্থাপন কৰিলে। সেই স্কুলত মাষ্টৰী কৰিবৰ নিমিত্তে শিৱসাগৰৰ পৰা তীৰ্থনাথ উকিলৰ পুতেক পদ্মনাথ শৰ্মা নামে আমাৰ দূৰ সম্পৰ্কীয় আত্মীয় এজনক দেউতাই লখিমপুৰলৈ আনি নিজৰ ঘৰতে আশ্ৰয় দি ৰাখিলে আৰু দুই তিনিজন ইংৰাজী জনা মানুহ সংগ্ৰহ কৰি তেওঁলোককো মাষ্টৰ নিযুক্ত কৰিলে। দেউতা লখিমপুৰত মুনচেফ হৈ থকাডোখৰ কাল সেই স্কুল সুন্দৰৰূপে চলিছিল। লখিমপুৰীয়া স্মৃতিৰ ভিতৰত আৰু এজন সজ লোকৰ কথা মোৰ মনত আছে। তেওঁৰ নাম শ্ৰীযুক্ত ঘিনাৰাম বৰুৱা মৌজাদাৰ। মৌজাদাৰ ঘিনাৰাম বৰুৱা পুৱা গধূলি সদায় আমাৰ ঘৰলৈ আহিছিল আৰু দেউতাৰ বৰ প্ৰিয় পাত্ৰ আছিল। আমি ল'ৰাবোৰেও তেওঁক নথৈ ভাল পাইছিলোঁ কাৰণ তেওঁ বৰ নিৰ্জু মানুহ আছিল আৰু আমাক বৰ মৰম কৰিছিল। কোৱা বাহুল্য যে মৰমে ল'ৰাৰ মন যেনেকৈ আকৰ্ষণ কৰি মৰম কৰোতাৰ ফালে টানে আন একোৱেই তেনেকৈ নোৱাৰে। তেওঁ দেউতাৰ কাষৰ পৰা আঁতৰিলেই তেওঁৰ কোলা আমাৰ দখললৈ সম্পূৰ্ণৰূপে এৰি দিছিল। তেওঁ গা গাড়ীয়ে শকতপত নাছিল, বৰ খীণুৱাও নাছিল, উখয়ো মজলীয়া বিধৰ আছিল। দেউতাৰ কাষত বহি নিজৰ কাপ মৈলাম লৈ তেওঁ সেইকালৰ ডাঙৰ ঘূৰণীয়া ৰঙা কলা চাপৰ ষ্টাম্প কাকতত খত দলিল ইত্যাদি লিখা দেখিছিলোঁ। তেওঁৰ তিনিটি পুতেক আছিল। তেওঁলোক সততে আমাৰ ঘৰলৈ আহি আমাৰে সৈতে ধেমালি ধুমুলা কৰিছিল। মৌজাদাৰৰ এটি পুতেক মোতকৈ ভালেমান ডাঙৰ আৰু দুটি মোৰ সমনীয়াই হওক নাইবা মোতকৈ সৰুৱেই হওক এনেবিধৰ আছিল। সেই দুটিৰ এটি আজিকালি আছামত সুবিখ্যাত শ্ৰদ্ধাস্পদ শ্ৰীযুক্ত পদ্মনাথ বৰুৱা। চিপাহী বিদ্ৰোহৰ ঢৌৰকূপ আছামতো আৱিষ্কাৰ কৰাৰ সম্পৰ্কে বিশেষৰূপে খ্যাতি লাভ কৰোতা হৰনাথ পৰ্বতীয়াৰ জ্যেষ্ঠ পুত্ৰ শ্ৰীযুত হলিৰাম বৰুৱা, যি পিছত এক্সট্ৰা এছিষ্টেণ্ট পদ পাইছিল, কাছাৰীত হেড ক্লাৰ্ক পদতেই হওক বা আন কোনো তেনে পদতেই হওক, লখিমপুৰলৈ আহি আমাৰ টোলতে দেউতাই সজাই দিয়া ঘৰত আছিলহি। তেওঁ হিন্দুৰ অখাদ্য চৰাই কুকুৰা ভোজন কৰে বুলি মিছাই কোনে মোৰ মনত বিশ্বাস জন্মাই দিছিল ক'ব নোৱাৰোঁ। সেই দেখি পৰাপক্ষত তেওঁৰ ঘৰৰ ফালে মই নগৈছিলোঁ। সম্ভৱতঃ তেওঁ নিজেই মোৰ সৈতে কৌতুক কৰিবলৈ সেই কথা কৈ মোক ভয় খুৱাইছিল কাৰণ মোৰ মনত আছে
এদিন তেওঁ ভাত খাবৰ সময়ত মোক মাতি নি তেওঁৰ বাটিত থকা পাৰ চৰাইৰ আঞ্জা দেখুৱাই মোক কুকুৰাৰ আঞ্জা বুলি কৈ তাৰে সৰু হাড় এডোখৰ মোৰ গাৰফালে দলি মাৰি দিছিল আৰু মই চুৱা হ'বৰ ভয়ত একেদৰে আমাৰ ঘৰ পাইছিলোহি। শ্ৰীযুত হলিৰাম বৰুৱাৰ ওপৰত মোৰ বিতৃষ্ণা জন্মাৰ আৰু এটা কাৰণ ঘটিছিল। দিন চেৰাকৰ আগতে তেওঁৰ ঘৰৰ চালত এটা হুডু পৰিছিল আৰু সেইটো অমংগলৰ কথা দেখি তেওঁ পূজা শান্তিকৰম আদি কাৰ্য বামুণৰ হতুৱাই কৰাই সেই অমংগলৰ প্ৰতিবিধান কৰিবলগীয়াত পৰিছিল। এদিন মই গধূলি মোৰ পাঠ্য বঙ্গলা কিতাপ এখন পঢ়ি থাকোঁতেই তেওঁ আহি মোৰ ওচৰত বহিল। কিতাপখনত এটা ফেঁচাৰ ছবি আছিল। তেওঁ ছবিটো দেখিয়েই ততালিকে মোৰ আগতে জীয়াচলিৰ কাঠি এটা মাৰি তাৰে ফেঁচাটোৰ মুখাগ্নি কৰিলে। ফেঁচাৰ মুখেৰে অলংকৃত মোৰ কিতাপৰ পাতটোৰ সেইডোখৰ পুৰি গৈ তাত ডাঙৰ ফুটা এটা হ'ল। মুখাগ্নি কৰাৰ ফেঁচাৰ শোকাগ্নিত মোৰ কোমলীয়া মনৰো এডোখৰ দগ্ধ হৈ গ'ল। মই কান্দিবলৈ ধৰিলোঁ। মোক যদিও ঘৰৰ মানুহে নানা কথা কৈ চেচনি বুজনি দি কিছুমান বেলিমূৰত শান্ত কৰিছিল কিন্তু মোৰ ডিছলাইক বিতৃষ্ণা শ্ৰীযুত বৰুৱাৰ প্ৰতি আৰু বদ্ধমূল হ'ল। খাইকৈ আৰু এইবাবে যে ফেঁচা পৰা বৰুৱা ডাঙৰীয়াই তেওঁৰ দুষ্কৃতিৰ নিমিত্তে এখুদ মানুহ অনুতাপ নকৰি আৰু মোক শোকাগ্নি নিৰ্বাপন কৰিবলৈ এটিল মানুহ চেষ্টা নকৰি লংকা দাস কৰি হনুমন্তই নিজৰ বিবেকত এটা বেজাৰৰ খোচাকো অনুভৱ নকৰাকৈ বীৰদৰ্পে অশোক বনলৈ গুচি গ'ল। আমাৰ ঘৰৰ কাষতে তুলন হাস্তোলা নামেৰে দিহিঙৰ গোসাঁইৰ হাস্তোলা এজন আছিল। হাস্তোলা বয়সত বুঢ়া, জাতত আহোম আৰু দিহিঙৰ গোসাঁইৰ বৰ নিষ্ঠাবান সেৱক আছিল। নাম প্ৰসংগ গীতপদ আদিত সদায় তেওঁ ৰতি আছিল দেখি আৰু দেউতাক বৰ মান সৎকাৰ উপাসা ভৰসা কৰি চলিছিল দেখি হাস্তোলাক দেউতাই বৰ ভাল পাইছিল, আমিও ভাল পাইছিলোঁ। হাস্তোলাক ঘৈণীয়েক পুতেক বোৱাৰীয়েকেৰে সমৃদ্ধিশালী আছিল। ধনী নামৰ আমাৰ এটা লগুৱা আছিল। তাৰ ঘৰ যোৰহাটৰ ওচৰৰ চাওখাত মৌজাত। বাস্তৱিক পক্ষত সেই কালত চাওখাতক আমাৰ ঘৰৰ পক্ষে লগুৱাৰ বৰ ভঁৰাল বুলিলে বঢ়াই কোৱা নহয়। বেংকলৈ চেক পঠিয়াই দিলে টকা পোৱাৰ দৰে আমাৰ দেউতা আৰু ককাইদেউসকলে আৱশ্যকমতে চাওখাতলৈ বাতৰি পঠিয়াই তাৰ পৰা লগুৱা পাইছিল। ধনীৰে সৈতে তাৰ ককায়েক গুজৰ আৰু ভায়েক সিদ্ধিৰাম এই তিনিও পাল পাতি এবছৰ দুবছৰকৈ দেউতাৰ লগত নগাঁও, বৰপেটা, তেজপুৰ, লখিমপুৰ আৰু গুৱাহাটীত লগোৱা কাম কৰিছিল। আজিকালি লগোৱা আৰু গিৰিহঁতৰ ভিতৰত যেনেকৈ মাথোন দৰমহাৰহে সম্বন্ধ সেইকালত তেনে নাছিল। সেইকালত লগোৱা লিগিৰিবোৰ গৃহস্থৰ পৰিয়ালৰ একো একোটা অপৰিহাৰ্য অংগ আছিল। ধনৰ সম্বন্ধতকৈ মৰমৰ সম্বন্ধ প্ৰবল আছিল। হিন্দু শাস্ত্ৰৰ সুন্দৰ অনুশাসন ছায়া স্বদাস বৰ্গস্ব অৰ্থাৎ দাস দাসীবোৰ গৃহস্থৰ গাৰ ছাৰ নিচিনা এইটো বৰ্ণে বৰ্ণে প্ৰতিপালিত হৈছিল। অসমীয়া লগোৱা শব্দটোৱে এই কথাৰ সাক্ষী ফটফটীয়াকৈ দিয়ে। মনত আছে আমাতকৈ বয়সত ডাঙৰ লগোৱা লিগিৰিক আমি সন্মানেৰে সৈতে মাতিছিলোঁ তুলন আৰু ঘিণ লাগি গিৰিয়েক ঘৈণীয়েক। সতি সন্ততিৰে সিহঁত এঘৰ ভাল গৃহস্থ। এই ঘৰ লগোৱা লিগিৰি আমাৰ ৰংপুৰৰ ঘৰৰ টোলৰ ভিতৰত সদায় আছিল। তুলনক ঘৰগিৰি আৰু ককাই বুলি আৰু ঘিণ লাগি বাই বুলিহে আমি ল'ৰাবোৰে মাতিছিলোঁ। কেতিয়াবা তুলনক অকল তুলন, ঘিণ লাগিক অকল ঘিণ লগা বুলি আমি মাতিলে আমাৰ অভিভাৱকসকলৰ পৰা দাবী খাইছিলোঁ। তিনিও ভায়া ককায়েকৰ ভিতৰত ধনী, টেঙৰ, বলি, বুঠিয়ক, খৰ, ৰঙিয়াল, অঘাইটং আৰু কামত সন্তোষ দিব পৰা আছিল। দিনে ৰাতিয়ে আমাৰ ঘৰৰ এশ এটা কাম ধনীয়ে উচাহেৰে কৰি সুবিধা পালেই ৰং ধেমালিৰে আমাক আমোদ দিছিল। তাৰ বৰণ কলা বগাৰ মাজতে, গা হাত ভৰি আটিল আৰু পেটত এটা ডাঙৰ মেৰুণ আছিল। ধনীয়ে সদায় সকলোকে কৈছিল যে মেৰুণটো তাক ঈশ্বৰে হেনো ধন ভৰাই থবলৈ দিছে আৰু সেই দেখি তাৰ নামটোও ধনী। আনে তাৰ এই কথাত হাঁহিছিল কিন্তু মই সেই কথা ভালেমান দিনলৈকে নিৰহ নিপানীকৈ পুতিয়াই আছিলোঁ। ধনীৰ তেতিয়া ভৰ ডেকা বয়স, গাৰ বল আৰু মনৰ স্ফূৰ্তিত সি খোলাত ভজা আখৈ ফুৰা দি উফৰি ফুৰিছিল আৰু উফৰি ফুৰাটোৱেই তাৰ নৰ্মেল কণ্ডিশ্যন, সহজ অৱস্থা আছিল। তাৰ গাত উপটি পৰা বলে তাক ইমান দিক দিছিল যে তাৰ শাৰীৰ কোনো সমনীয়া ডেকা দেখিলে সি উপযাচি আগবাঢ়ি গৈ তাৰে সৈতে এখুন্দা যুঁজ বাকৰ নকৰি নোৱাৰিছিল।
আৰু যুঁজৰ জয় পৰাজয় নামৰ দুইটা মিঠা তিতা ফল অম্লান বদনে গিলিছিল। দুপৰীয়া পলবোৱা মানুহৰ উকি কাণত পৰিলেই ধনীৰ গা হাতখন আঠখন হৈ পৰিছিল আৰু সেই মুহূৰ্ততে সি সকলোৰে হাক বচন গালি শপনি কাটি কৈ থৈ ঘৰৰ সকলো কাম এৰি হাতত পল লৈ মাছ মাৰিবলৈ লৰিছিল আৰু কেতিয়াও সুদাহাতে নুভতিছিল। সুদাহাতে নুভুতাৰ মানে যে সদায় সি মাছ ধৰা কাৰ্যত কৃতকাৰ্য হৈছিল এনে নহয়, বৰং 16 আনা দিনৰ ভিতৰত 15 আনা দিনত তাৰ ওলোটাটোহে সংঘটিত হৈছিল। উপমা দি ক'বলৈ গ'লে মুঠতে ধনীৰ পলৰে সৈতে মাছৰ সম্পৰ্ক বাৰী বামুণীৰ আঞ্জাৰ বাতিৰে সৈতে মাছৰ সম্পৰ্কেৰে ৰিজালেও বেছি ৰেঙাই নাযায়। সি তাৰ আত্মসন্মান নিখুঁত ৰাখিবলৈ অনেক ৰকমৰ টেঙৰালিৰ আশ্ৰয় লৈছিল, যেনে পলয়াহত বামলৈ উঠিলে সিহঁতৰ পৰা খুজি মাগি নাইবা ডকা সকা দি 2-4টা মাছ আনি আমাৰ ঘৰত দি সেই মাছ তাৰ পলত পৰা বুলি একুৰি এটা মিছা কথাৰে বুকু ফিন্দাই কৈ বাহাদুৰি লৈছিল। কিছুদিনলৈকে যদিও সকলোৱে তাৰ কথাত তলানলা ধৰিব নোৱাৰিছিল, কিন্তু তলিফুটা পানীৰ কলহৰ দৰে তাৰ এই মহতালী কথাৰ তলিত ফুটা থকাৰ বাবে অচিৰতে তাৰ সম্ভেদ তাৰ গুণগ্ৰাহীসকলৰ আগত ওলাই পৰিল আৰু তাৰ বাহাদুৰীৰ বৰ্ণাও অচল হ'ল। মাঘৰ বিহুত হাঁহ কণী যুঁজোৱা বিদ্যাটো ধনী পিছপৰা নাছিল, কিন্তু তাৰ মাছ মৰা বিদ্যাৰ দৰে হাঁহ কণী যুঁজোৱা বিদ্যাটো শীঘ্ৰে জাল জোৱাচৰি ধৰা পৰিল। খবৰ পোৱা গ'ল যে ওৰে দিনটোৰ মূৰত যে সি এপাচি মূৰ ভগা হাঁহ কণী নিজৰ জয়লব্ধ চিন ট্ৰফি স্বৰূপে ঘৰলৈ আনিছিল, তাৰো 3/3ৰ 2/3 পানী দিয়া এডাল টেৰেটেট অৰ্থাৎ সেই আটাইবোৰ তাৰ স্বপাৰ্জিত নহয়, লোকৰ পৰা খুজি মাগি বা ডকা সকা দি আনি তাৰ লেখ পঢ়োৱা। মুনচেফ হাকিম ডাঙৰীয়াৰ বৰ লগোৱা বুলি ধনীক হাতৰুৱা বাটৰুৱা দোকানী পোহাৰীয়ে খাতিৰ আৰু ভয় কৰিছিল আৰু সি সেই অৱস্থাৰ সুবিধাটো 16 অনাৰ উপৰি আদায় কৰিবলৈ ক্ৰুটি নকৰিছিল। লাহে লাহে তাৰ দুষ্টালিৰ জোখ ইমান বাঢ়ি উঠিছিল যে সি মাছ কিনিবলৈ আমাৰ ঘৰৰ পইচা লৈ গৈ সেই পইচা পোহাৰীক দিয়া অভ্যাসটো বদ অভ্যাস থিৰাং কৰি একেবাৰেই তাক পৰিত্যাগ কৰিছিল আৰু বলেৰে পোহাৰীৰ পৰা মাছ কাঢ়ি আনি সেই মাছ আমাৰ পইচাৰে কিনি অনা বুলি বঢ়িয়াকৈ আমাৰ ঘৰত চলাই দি মাছৰ পইচা কঁকালৰ জালৰ মোনাত ভৰাইছিল। প্ৰথমডোখৰত তাৰ এনেবোৰ অত্যাচাৰ অবিচাৰ দোকানী পোহাৰীয়ে ভয়তে নিৰ্বিবাদে সহি হজম কৰিছিল আৰু সিও চলাও পাঞ্চি বুলি সেই ব্যৱসায়ৰ পাঞ্চৈ নাওখন ভূ ভূ কৰে চলাই দিছিল। কিন্তু এদিন ধনীৰ নাও লাগিল খপহ কৰে চতত আৰু খালে উবৰি। তাৰ এনে অত্যাচাৰৰ খুব অসহ্য হলত বজাৰৰ এজাক দোকানী পোহাৰীয়ে মৰজেও সু আধিকৈ দেউতাৰ আগত ধনী বৰ ভাণ্ডাৰীৰ নামে গোচৰ দিলেহি। ধনীয়ে বিপদ সমুপগত দেখি ততালিকে পলাই ফাট মাৰিলে। আছামী ফেৰাৰ দেখি দেউতাই সেই পোহাৰীবোৰক সিহঁতৰ মাছৰ দাম যিমান দূৰ সম্ভৱ সুধি পুচি লৈ দি বিদায় দিলে আৰু পিছদিনা ধনীক বিচৰাই ধৰাই আনি বঢ়িয়াকৈ এজাউৰি কিলকীৰ্তন দিলে। এই কিলকীৰ্তনৰ এফেক্ট গুঞ্জে সৰদিন ধনীৰ গাত আছিল এনে মনে নধৰে, কাৰণ সি সেই পাঞ্চৈ নাৱৰ বেহা ইমান লাভজনক দেখিছিল যে দিনচেৰেকৰ মূৰতে আকৌ তাত মন পুতি লাগি গ'ল। তাৰ এই ৰোগ দুৰাৰোগ্য হৈ উঠা দেখি দেউতাই তাক ছাছপেণ্ড কৰি তাৰ ঘৰ চাওখাতলৈ বদলি কৰি তাৰ ঠাইত তাৰ ককায়েক গুজৰক আনি বাহাল কৰিলে। এবছৰৰ পিছতহে ভালেখিনি চেঁচা পৰা ধনীক আকৌ অনাই তাৰ পূৰ্বৰ কামত ভৰ্তি কৰা হ'ল। মহাপুৰুষ শ্ৰী মাধৱদেৱৰ প্ৰিয়তম শিষ্য উজনিত মহাপুৰুষৰ গাৰ নিবিকাৰ পদ্ম আটা বা বদলা আটাৰ থান কমলাবাৰী পিতৃদেৱতাৰ প্ৰাণ আৰু কমলাবাৰীৰ গোসাঁই ভকতসকল বুকুৰ সম্বল আছিল। এই সত্ৰ আৰু ভকতৰ অৰ্থে তেওঁ যথা সৰ্বস্ব দিবলৈ সদায় সাজু আছিল আৰু দিছিলো। পিতৃদেৱতাই সদায় কৈছিল, মহাপুৰুষ গুৰুজনে নিজৰ নাৱৰ পৰা সৰ্বহ পানীত দলিয়াই পেলাই দি ভক্ত বস্তুক তুলি লৈছিল। এতেকে ভক্ত বস্তুতকৈ শ্ৰেষ্ঠ বস্তু নাই। মোৰ মনত আছে দলে দলে কমলাবাৰী সত্ৰৰ ভকত সদায় দেউতাৰ ওচৰলৈ অহা যোৱা কৰিছিল আৰু সিধা আদি খাদ্য দ্ৰব্য সম্ভাৰৰ উপৰিও থানৰ কীৰ্তনঘৰত তেওঁলোকে জাৰকালি গাত লৈ
বহি নাম গাবলৈ ৰঙাবানত একোখন লাভ কৰিছিল। এইটো নিশ্চয়কৈ ক'ব পাৰোঁ যে কমলাবাৰী বৰপেটা মধুপুৰ সত্ৰৰ গোসাঁই ভকতসকলক দান কাৰ্যত পিতৃদেৱতাৰ মাহে মাহে দৰমহাৰ আঠখিনি ধন ভগন হৈছিল। দেউতা লক্ষীমপুৰত থাকোঁতেই কমলাবাৰী সত্ৰত কণ্ডল উপস্থিত হৈ সত্ৰখন দুভাগ হৈ ফাটি এভাগ আঁতৰি খাৰিজা বা ন কমলাবাৰী সত্ৰ হয় আৰু এই নতুন সত্ৰৰ ঘাই ধৰণী পিতৃদেৱতা হৈছিল। কমলাবাৰী সত্ৰৰ ভকতসকলে এবাৰ কি দুবাৰ পিতৃদেৱতাৰ আহ্বানত আহি লক্ষীমপুৰত ভাওনা কৰিছিল। সেই ভাওনা চাই যে আমাৰ কি মহানন্দ হৈছিল কৈ শেষ কৰিব নোৱাৰোঁ। ভাওনা হৈ যোৱাৰ এবছৰমান পিছলৈকে আমাৰ মুখৰ পৰা ভাওনাৰ ভাৱৰীয়াৰ বচনবোৰ নুগুচিছিল আৰু সময় অসময় থল অথল বিবেচনা নকৰি আমি ভাৱৰীয়াৰ ভাও দি ফুৰিছিলোঁ। এটা ভাওনা বোধ কৰোঁ জৰাহন্ত বধ আছিল। মই আৰু মোৰ ককাইদেউ শ্ৰীনাথ দুয়ো কলা ঠহুৰাৰ দুডাল গদা কৰি লৈ ঘৰৰ চোতালত বীৰৰহাত্মক বচন মাতি পৰম বিক্ৰম প্ৰকাশ কৰি যুঁজি ফুৰিছিলোঁ আৰু দুয়ো পিঠিত কলা ঠহুৰাৰ গদাৰে দুয়ো ধূপ ধূপ কৰে কোবাই গদা দুডাল খুগুলা পচলা কৰিছিলোঁ। আমাৰ দুয়ো তুমুল যুদ্ধত প্ৰদৰ্শিত বল বিক্ৰম দেখি ঘৰুৱা তিৰোতাসকল আৰু চাকৰ নাকৰবোৰে পৰম বিস্ময় মানি তধা লাগিছিল আৰু সেই দৰ্শকসকলৰ উচ্চাৰিত শলাগ আৰু উৎসাহ বাক্যত আমি দুই ভাই ভীম জৰাসন্ধ উফন্দি পৰি দুয়ো আৰু বেগেৰে তয়াময়া যুঁজ লগাই দিছিলোঁ। লাহে লাহে এই জাল আৰু বাউলা ভীম জৰাসন্ধযোৰৰ যুঁজৰ কোপ ইমান বাঢ়ি উঠিছিল যে আমাৰ ছুপাৰভাইজৰ ককা ৰবীনাথে নাম নহৈ কদুৰ বা হ'বগৈ বুলি আশংকা কৰি টু প্ৰিজাৰ্ভ ল' এণ্ড অৰ্ডাৰ অৰ্থাৎ আইন আৰু শান্তি ৰক্ষাৰ নিমিত্তে একমাথোন তেওঁৰ দ্বাৰাই সংকলিত প্ৰচাৰিত আৰু প্ৰচলিত দণ্ডবিধি আইনৰ কোনো এটা ছেকশ্যনৰ ধাৰামতে কৰা হুকুম জাৰি কৰি ফাৰ্ডাৰ যুদ্ধ বন্ধ কৰি দিলে। কোনো সোঁতত বা বেগৰ স্বাভাৱিক আউটলেট অৰ্থাৎ বাট বন্ধ কৰি দিলে যেনেকৈ সি বাস্তৱিকতে বন্ধ নহয় আণ্ডাৰগ্ৰাউণ্ড হয় অৰ্থাৎ আত্মগোপন কৰি অন্তঃসলীলা হয় সেইদৰে ইয়াৰ পিছত এই ক্ষুদ্ৰ যোদ্ধা দুটিয়ে শাসকৰ চকু এৰাই বাৰীৰ পিছফালে নাইবা ঘৰৰ পিছচোতালত নাইবা গৰু গোহালিত চেক বুজি একো একোখন ক্ষুদ্ৰ ক্ষুদ্ৰ সংঘটন কৰিবলৈ ধৰিলে। ভেকুৰগুটীয়া যুঁজাৰু দুটিৰ গাত লম্ভা হৈ ভীম জৰাসন্ধ দুটাৰ কালক্ৰমত স্বভাৱতে বিলয়প্ৰাপ্ত হলধে প্ৰকৃত পক্ষত সম্বৎসৰ ব্যাপী সেই দুৰ্ঘোৰ মহাৰণৰ উৰ পৰিল। ইয়াৰ পিছৰ বছৰত নৃসিংহ যাত্ৰা ভাওনা দেখিছিলোঁ। আকৌ দুই ভাই ভাওনাৰ ভূতে পালে বচন মাতি মাতি আকৌ দুয়ো যুদ্ধক্ষেত্ৰত প্ৰৱেশ কৰিলোঁ। মনত আছে এদিন মই হিৰণ্যকশিপু হৈ ৰহ ৰে ৰহ ৰ ভাতৃবৈৰী হৰি হাতে হুল ধৰি পঠাইবো যম নগৰী এই বচন মাতি হাতত লাখুটি এডাল লৈ নৰসিংহ হোৱা শ্ৰীনাথ ককাইদেউৰ ফালে চোঁচালতেই কলিৰ হিৰণ্যকশিপুতকৈও ডাঙৰ ককা শ্ৰীযুত ৰবীনাথ মাজুদলৰ বৰুৱা আহি কৰবাৰ পৰা হিৰণ্যকশিপুৰ ওপৰত জপংকৈ পৰিল। নিমিষতে নৰসিংহ ফিৰিঙতি ভগাদি ভাঙি অদৃশ্য হৈ হাৰিল কিন্তু হিৰণ্যকশিপুৱে কাণমলা খালে। মনত আছে এবাৰ ভাওনাত এটা ভাও দিয়া হৈছিল, তাৰ নাম মঙ্গলা খৰিকটীয়াৰ ভাও। মঙ্গলাই খৰি কাটিবলৈ হাবিলৈ যাবলৈ ওলাইছে কিন্তু সেইদিনা আছিল মঙলবাৰ। ওচৰ চুবুৰীয়াই বাৰটো বেয়া দেখি মঙ্গলাক খৰি কাটিবলৈ হাবিলৈ যাবলৈ হাক দিলে কিন্তু মঙ্গলাই নুশুনিলে, ফলত মঙ্গলাক বাঘে খালে। ভাওনাৰ সভাঘৰত পিতৃদেৱতা ৰবীনাথ ককা আৰু আন আন মানুহৰে সৈতে আমি বহি ভাও চাই আছোঁ হওক। মঙ্গলাই খৰিলুৰি থাকোঁতেই যেই তাক খাবলৈ পিছফালৰ পৰা হাও হাওকৈ মুখা পিন্ধা বাঘ এটা ওলাল। ওপৰত কৈ অহা ভীম জৰাসন্ধৰ যুদ্ধৰ প্ৰধান নায়ক জৰাসন্ধৰ সিদ্ধহস্ত বীৰৰ হাতক বাক্যবচনত লব্ধ প্ৰতিষ্ঠ ককাইদেউ শ্ৰীনাথে ভয়ত চিঞৰ মাৰি উঠি মাৰিলে লৰ। ভাৱনাৰ সভাঘৰত হাঁহিৰ ৰোল উঠিল। গতি বিষম দেখি উপস্থিত বুদ্ধিসম্পন্ন ককা ৰবীনাথে টু ছেভ দ্য ছিটুৱেশ্যন একেচাবে উঠি গৈ ব্যাঘ্ৰভীতি বিহ্বল শ্ৰীনাথ ককাইদেউক ধৰি আনি নিৰ্ভৰ দি নিজৰ কোলাত বহুৱাই বুকুত সুমুৱাই ল'লে আৰু লোকৰ হাক বচন নুশুনি গৰুৱালি কৰি বেয়া বাৰ নমনা বপুৰা মঙ্গলাক মুখা পিন্ধা ঢেকীয়াপতীয়া বাঘে নিৰ্বিবাদে খালে। অথচ সভাঘৰ ভৰি থকা বাৰে কুৰি মানুহৰ ভিতৰত এটা এডোখৰেও এটি টু শব্দ নকৰিলে। একাষাৰ ইচ ইচ বা ৰাম বিষ্ণুকে নুবুলিলে। টোকোন লাখুটিৰ কথাকে নকওঁ,
এডাল মেমেৰা সাগৰিকে নাইবা হালোৱা এচাৰিকে নুজোকাৰিলে, নাইবা তৰ্জনী আঙুলি বা কে আঙুলি এটাকে বাঘটোক নেদেখুৱালে। মনত আছে আমি লখিমপুৰত থাকোঁতেই ককাইদেউ শ্ৰীযুত গোবিন্দ বেজবৰুৱা আৰু শ্ৰীযুত গোলাপচন্দ্ৰ বেজবৰুৱা কলিকতাত পঢ়িবলৈ গৈছিল। সেই কালত কলিকতাত পঢ়িবলৈ যোৱাটো অনেক বিষয়ত আজিকালিৰ নিচিনা উজু ব্যাপাৰ নাছিল। ডাক জাহাজ আৰু ৰেলৰ আৱিৰ্ভাৱ তেতিয়াও আসামত হোৱা নাছিল। সদাগৰী জাহাজৰ চলাচল হৈছিল মাথোন, আৰু তাৰ সহায়েৰে 15-20 দিনেহে গৈ কলিকতা যাত্ৰীয়ে কলিকতাত ওলাবগৈ পাৰিছিল। কলিকতাত পঢ়িবলৈ গৈ বঙালীৰ হাতে ভাত খালে সম্ভৱতঃ আমাৰ ককাইদেউসকলৰ জাত যায়। এই ভয়ৰ আন্দোলন আমাৰ ঘৰত প্ৰবলভাৱে চলি বিষম সমস্যা উপস্থিত কৰিছিল। এই সমস্যাৰ সমাধান হসধৰ নামৰ অসমীয়া বামুণেতাক তেওঁলোকৰ ভাত ৰান্ধনি কৰি পঠিয়াই দিয়া হয়। কিন্তু লাহে লাহে দেখা গ'ল যে ককাইদেউসকলৰ দ্বাৰাই কলিকতাত অচিৰতে ৰান্ধনি হসধৰ অনাৱশ্যক বিবেচিত হ'ল, আৰু এবছৰমানৰ পিছতে অসমীয়া হসধৰ বংগা কাষৰ মেঘমুক্ত হৈ পুনৰ অসম আকাশত উদয় হ'লহি। সিফালে কলিকতাত জাতৰ বাৰখৰে শুকাই কৰকৰীয়াকৈ থোৱা দুই ভাইক বিদেশী ৰান্ধনিৰ আঞ্জা ভাতে ধাৰাসাৰে ধুৱাই পেলালে। সন্তানসকলৰ বিপৰ্যয়ৰ বুদ্ধি দেখি বেচাৰা পিতৃদেৱতাই কলিকালৰ প্ৰকাণ্ড প্ৰতাপ অনুভৱ কৰি ঈশ্বৰক চিন্তি বিষাদ মনেৰে ৰ'ল। দুজন ককাইদেউৰ চুলিকটা ব্যাপাৰ লৈও আমাৰ ঘৰত কম আন্দোলন উপস্থিত হোৱা নাছিল। অথচ তেনে চুলিকটা বা টিকনি কটা ঘটনা সাতোটাবাৰৰ 56 প্ৰহৰত আজিকালি নিতৌ ঘটিব লাগিছে। ব্ৰাহ্মণ ক্ষত্ৰিয় পুণ্যতনুসকলে নিৰ্বিবাদে অপ্ৰতিৰোধ গতিৰে নিতৌ স্ব মস্তকৰ শিখা কাটি তহিলং কৰিব লাগিছে। কিন্তু তেনে কাণ্ড কাৰখানা দেখি অলেখ কাউৰীৰ এটা কোৱায়ো একাষাৰ কা কৰা নাই। অসংখ্য চিলনীৰ এটা চিলাইও এটা চি বোলা নাই, বৰগছে এটা টোপাল পেলোৱা নাই। ৰান্ধনীয়ে পুহমহীয়া চৰুৰ তলত জাল দিওঁতে গেৰেহা কাঠখৰিৰে সৈতে এবাৰ শেষ হোৱা নাই। আনকি সনাতনী ধৰ্ম সম্প্ৰদায় সভাৰ পৰা এটা আনএনিমাছলি পেষ্ট ৰিজলিউচন অৰ্থাৎ সৰ্বসন্মতিক্ৰমে নিৰ্ধাৰিত প্ৰস্তাৱৰ সিদ্ধান্ত লাট আৰু বৰলাট বাহাদুৰৰ সভালৈ দুৰ্ঘোৰ প্ৰতিবাদ স্বৰূপে পঠিওৱা হোৱা নাই। আৰু সেই বিৰাট সভাৰ সেই বিষয়ৰ কাৰ্যাৱলী কোনো দৈনিক মাসিক বাতৰি কাকতত প্ৰৱেশ কৰি শদিয়াৰ পৰা ধুবুৰীলৈ তুমুল আন্দোলনৰ তৰংগ তোলা নাই। কালৰ কি প্ৰবল প্ৰতাপ! আগৰটো আন্দোলনৰ দৰে এই টিকনি বিনাশৰ আন্দোলনটোৱেই কালক্ৰমত আমাৰ ঘৰত নিৰ্বাণ মুক্তি লাভ কৰিলে। আৰু কলেনো কোনে হাতত ধৰিব যে টিকনিটো একৰকম সৰু কথাই। দেখোঁতে দেখোঁতেই চাহাবী হেডকোট আৰু পটলুঙৰ বৰ বৰ কথাবোৰ পৰ্যন্ত সৰুৰো সৰু একোটি হৈ কেনিবা সৰকি পৰিল। পিতৃদেৱতা লক্ষীমপুৰত থাকোঁতেই কিছুমান দুষ্ট মানুহে ষড়যন্ত্ৰ কৰি তেওঁৰ ওপৰত এটা মিছা অভিযোগ আনে, আৰু সেই অভিযোগৰ বিচাৰৰ নিমিত্তে তেওঁ ডিব্ৰুগড়লৈ যাবলগীয়াত পৰে। তেতিয়া ডাক জাহাজ বা ৰেল আসামত নাছিল, গতিকে তেওঁ নাৱেৰে আহিবলগীয়াত পৰিছিল। পিতৃদেৱতা বাটত থাকোঁতেই কিবাস্বৰূপে জুই লাগি ডিব্ৰুগড়ৰ কাছাৰী ঘৰটো পুৰি যায়। তেওঁৰ ওপৰত অভিযোগ আনোতা দুষ্ট মানুহকেইটাই চেলু পাই তেওঁ মানুহ লগাই দি কাছাৰী ঘৰটো পুৰালে বুলি ডেপুটি কমিশনাৰ কৰ্ণেল ক্লাৰ্কক কৈ দিলে। কৰ্ণেল ক্লাৰ্কে কোনো বিচাৰ আৰু বিবেচনা নকৰি দণ্ডবিধি আইনৰ ঘৰ জ্বালানী অভিযোগৰ ধাৰাত পিতৃদেৱতাক পেলাই তেওঁ ডিব্ৰুগড় পালতে তেওঁক হাজোতত দিলে। এই মোকৰ্দমাই সেই কালত আসামৰ ইমূৰৰ পৰা সিমূৰলৈকে সকলো মানুহৰ মনত তোলপাৰ লগাই পেলাইছিল, আৰু সকলোৱে তাৰ নিচিনা ধাৰ্মিক আৰু পুণ্যাত্মা মানুহৰ দ্বাৰাই তেনে ঘৃণনীয় কাম কোনোমতেই হোৱাটো অসম্ভৱ বুলি বুজি বেজাৰ আৰু শোকত মগন হৈছিল। আৰু যাতে পিতৃদেৱতা সেই অগ্নি পৰীক্ষাৰ পৰা নিষ্কলংক হৈ সন্মানেৰে সৈতে উদ্ধাৰ হৈ ওলায় তাৰ অৰ্থে ঈশ্বৰৰ ওচৰত কায়মনোবাক্যে প্ৰাৰ্থনা কৰিছিল। এই বিপদৰ গোটেই দুখৰ কালতে ডাঙৰীয়া দীননাথ বেজবৰুৱা স্থিৰ ধীৰ অটল হৈ আছিল, আৰু তেওঁৰ নিষ্পাপ নিৰ্মল অন্তঃকৰণত এক মুহূৰ্তৰ নিমিত্তে ভয়ৰ সঞ্চাৰ হোৱা নাছিল। তেওঁৰ নিৰ্ভৰ উত্তৰ ঈশ্বৰ বিশ্বাসেৰে বলি পৌৰুষপূৰ্ণ ব্যৱহাৰে কৰ্ণেল ক্লাৰ্ককে প্ৰমুখ কৰি তেওঁৰ শত্ৰুদলৰ প্ৰাণত আতংক আৰু ডিব্ৰুগড়ৰ প্ৰজাৰ মনত বিস্ময় বিমিশ্ৰিত আনন্দ উৎপাদন কৰিছিল। বিচাৰৰ শেষত পিতৃদেৱতা মেঘমুক্ত হসধৰৰ দৰে নিজৰ পূৰ্ণ যশস্যাৰ জেউতিৰে আৰু উজ্জ্বল হৈ ওলাল। গভৰ্ণমেণ্টে তেওঁক আকৌ আগৰ কামত নিযুক্ত কৰি কামৰ পৰা স্থগিত হৈ থকা কেইমাহৰ পূৰা বেতন দিলে। ইয়াৰ পিছত
তেওঁর শত্রু দলের যুব নানা লটি ঘটি হয়েছিল সেইবর বর্ণনা দিয়ে লেখনি কলুষিত করব নোখোজো। সেই মোকর্দমাত পিতৃদেবতার বিস্তর ধন ভগন হয়েছিল। ব্রেনসন নামে পিছত ইলভট বিলর সময়ত ভারতীয় মানুষক ঘাইক বঙ্গালী গালি পড়ে বিখ্যাত হওয়া এজন ইংরাজ ডর বেরিষ্টারক আর শরৎচন্দ্র বানুর্জী নামে এজন চাপর বঙ্গালী উকিলক পিতৃদেবতার পক্ষ সমর্থন করব নিমিত্তে কলিকতার অনুয়া হয়েছিল। ব্রেনসন অহার আগেই উকিল শরৎচন্দ্র বানুজীয়ে ডিব্রুগড় পাই সেই মিছা মোকর্দমার জাল খণ্ড বিখণ্ড করে উড়াই দিলে। ব্রেনসন আহি গোয়ালপাড়া পাওতেই তারেপরা পিতৃদেবতার নাতিয়েক সুবিখ্যাত হাকিম পূর্ণানন্দ বৰুৱা ছুট সাহাবে তেওঁক উভতাই পঠিয়ালে। সেই মোকর্দমা দাহা সুযোগ্য উকিল বাবু শরৎচন্দ্র বানুর্জীয়ে তারপিছত আসাম গভর্নমেন্টর চাকরি লৈ এক্সট্রা এসিস্টেন্ট হয়ে আসামতে থাকিল। আমার সুযোগ্য বন্ধু সদাগর শ্রীযুত ভোলানাথ বৰুৱা ডাঙরিয়ায় মোক এদিন কলিকতাত কৈছিল যে তেওঁ ঢাকাতে থাকতে ডিব্রুগড় কাছাৰীপুৰাৰ রহস্য হঠাৎ এদিন তেওঁৰ আগত এটা ঘটনার সূত্রত উদ্ঘাটিত হৈ পৰিছিল। হেনো ঢাকাৰ কোনোবা এটা মুসলমান বেপাৰীৰ মোকর্দমাৰ নথি এটা পুৰি নষ্ট কৰিব নিমিত্তে সেই বেপাৰীৰ এটা মুসলমান কৰ্মচাৰীৰ দ্বাৰাই সেই কাৰ্যটো সংঘটিত হৈছিল। অনেক বছৰৰ পিছত সেই ৰহস্য প্ৰকাশৰ বিপদ সম্পূৰ্ণৰূপে বিদূৰিত হোৱা জানি সেই মানুহে বৰুৱা ডাঙৰীয়াৰ আগত কোনো সূত্ৰত সেই কথা স্বতঃ প্ৰকাশ কৰি নিজৰ বাহাদুৰীৰ আনন্দ উপভোগ কৰিছিল। লক্ষীমপুৰীয়া স্মৃতিৰ ওচৰত বিদায় লবৰ আগতে লক্ষীমপুৰৰ চেনী মাছ আৰু পাভ মাছৰ কথা মনত পৰে। এনে ডাঙৰ আৰু তেলাল চেনী আৰু পাভ মাছ লক্ষীমপুৰ এৰিবৰ পৰা আজিলৈকে আৰু মই ক'তো দেখা নাই। সেই দুবিধ লক্ষীমপুৰীয়া মাছ সৌ শৰীৰে মোৰ আগৰ পৰা অন্তৰ্ধান হ'ল যদিও তাৰ সোঁৱৰণ অন্তৰ্ধান নহ'ল। লক্ষীমপুৰতে এই সোঁৱৰণ লেখক হৈ গুডু খেলৰ বিদ্যাত দীক্ষিত হৈ সেই খেলৰ কোনো এখন অস্থায়ী ক্লাবৰ খুদমান ছাত্ৰৰ সভ্যৰূপে পৰিগণিত হৈছিল। অৱশ্যে সেই ক্লাবৰ যুদ্ধক্ষেত্ৰ আৰু লেখতকৈ অনেক গুণে ডাঙৰ আৰু বলি যুঁজাৰু ৰথী মহাৰথীসকলৰ সূৰ্য বীৰ্যৰ আস্ফালনেৰেহে বিশেষকৈ পৰিকল্পিত হৈছিল। এই ভেকুৰীগুটীয়া আন দুই চাৰিটা ভেকুৰীগুটীয়াৰে সৈতে প্ৰতিদ্বন্দ্বী দুইপক্ষৰ কোনো এক পক্ষৰ দ্বাৰাই ৰণুৱাৰ লেখ বঢ়াবলৈ ক্ষুদ্ৰ পদাতিক ৰূপে মাথোন ব্যৱহৃত হৈছিল। আৰু ভেকুৰীগুটীয়া ৰণুৱাৰ ডিউটি কাম হৈছিল গুডু গুডুকৈ স্ব দলৰ পৰা বিম্বা হ'বদে লৰি ওলাই গৈ বিপক্ষ দলৰ কোনো এজনৰ হাতত বন্দী হৈ উশাহ এৰি হৈ গুডোৱা প্ৰাণ পৰিত্যাগ কৰাটো মাথোন। উশাহ এৰি হৈ গুডোৱা মোৰ ককাইদেউ আৰু ভাগিনৰ বাহিৰে সেই ৰথী মহাৰথীসকলৰ ভিতৰত দুজনৰ নাম মনত আছে, এজন শ্ৰীযুত হৰিবৰ দাস, আনজন শ্ৰীযুত গম্ভীৰ চন্দ্ৰ দাস।